Namaskar, DK News or Bikhonostan, Alapoli, my doctor Zitukumar Sumai, Hokul Kaswagatom the Nice. Aziamar Alapor Oditi, Dhokakner Jesta Hangbadik, Tata, Hamaskorme, Shizut, Kushal Gogoi. Ahok, Azir Alapot, Tehetor Jivonor, Vivinda Kota, Aalap Kuru. Namaskar Gogoi. প্রথমে আপোনাৰ জন্ম আৰু শিক্ষা জীৱনৰ কথা কওকচোন মোৰ জন্ম 1948 চনৰ মাৰ্চত হৈছিল হয় মোৰ ঘৰ কাঠৰবাৰীতে আৰু কাঠৰবাৰী যিটো আমাৰ প্ৰাইমাৰী স্কুল 48 চনৰ কাঠৰবাৰী প্ৰাইমাৰী স্কুল হয় মই তাতে শিক্ষা জীৱন আৰম্ভ কৰিছিলোঁ হয় আৰু 60 চনত মই LP পাস কৰিছিলোঁ হয় আৰু তাৰ পিছতে মই দুখনা এটা বৰ্তমান হাই সেকেন্ডেৰী তেতিয়া দুখনা হাই স্কুল তেতিয়া তাতে মই হাই স্কুলে জীৱন কৰিছিলোঁ হয় আৰু 1968 চনত হয় মই মেট্ৰিক পাস কৰিছিলোঁ তেতিয়া মই মেট্ৰিক আৰু হয় মেট্ৰিক পাস কৰি মই কানপুৰ কলেজত এডমিশ্যন লৈছিলোঁ হয় তাত আমাৰ তেতিয়া প্ৰি ইউনিভাৰ্চিটি আছিল প্ৰি ইউনিভাৰ্চিটি আছিল তেতিয়া সেইখিনি সময়ত কিবা ছাত্ৰ আন্দোলন হোৱাৰ কাৰণে হয় কলেজৰ ৰাজ্যমন্ত্ৰী তেতিয়া আমি সেইবাৰ আমাৰ পৰীক্ষা দিয়া নহ'ল তাৰপিছত মই উত্তৰ লখিমপুৰলৈ কলেজলৈ আহিলোঁ তাত মই প্ৰি ইউনিভাৰ্চিটি পাছ কৰি মই যোৰহাট জগন্নাথ বৰুৱা কলেজত বি এ মহলাত হয় নামভৰ্তি কৰিছিলে হয় আৰু তাতো কি মানে হেৰিয়া লগ নিয়াৰ নিচিনাকৈ তাতো সেই ছাত্ৰ আন্দোলনে পেপাৰ লিকেজ হ'ল কিবা হ'ল সেইটো কাৰণে তাতো আমাৰ বহু ল'ৰাই পৰীক্ষা নিদিলে হয় তাৰপিছত নেক্সট বছৰ আমি আকৌ কানাড়ি কলেজত আহিলোঁ হয় কানাড়ি কলেজতে মই 1970 চন হয় তেতিয়া মই তাতে মোৰ শিক্ষা জীৱন সাং কৰিছোঁ হয় তাৰপিছত মই ঘৰলৈ আহি মোৰ ইউনিভাৰ্চিটিলৈ যোৱা নহ'ল হয় সেইখিনি সময়তে মই এই চাকৰিৰ কাৰণে হয় মই সেই যিটো এয়াৰফৰ্চত তাতে ইণ্টাৰভিউ হৈছিলে হয় ইণ্টাৰভিউ হোৱাৰ কাৰণে মই তাতে ছিলেক্ট হৈছিলোঁ হয় আৰ্মি হয় তেতিয়াতো হওঁতোকে পাম তেতিয়াতো মই সেইটো দেখিবলৈ নাপাম সেইটোৱে নালাগে উপায় ঘৰতে থাক ইয়াতে গতিকে তেনেধৰণে আপোনাৰ চাকৰি কৰা নহ'লগৈ আৰু হয় গতিকে মই চাকৰি এইটো হোটেল বাদ এয়াৰফৰ্চৰ চাকৰি কৰা নহ'লো তাৰপিছত আহি মই ব্যৱসায়ৰ কথাই ভাবিলোঁ তেতিয়াৰ পৰা ব্যৱসায়ৰ কথাই ভাবিলোঁ এতিয়া সেইটো শিক্ষা জীৱন সিমানতে মোৰ সমাপন হ'ল গতিকে সেইখিনি আপোনাৰ শৈশৱ আৰু শিক্ষা জীৱনৰ কথা আমি জানিলোঁ তাৰপিছতে আপুনি অসম গণ সংগ্ৰাম পৰিষদ ঢকুৱাখানাৰ সৈতে জড়িত হ'ল যি সময়ত অসম আন্দোলন হৈছিলে অসম গণ সংগ্ৰাম পৰিষদ ঢকুৱাখানাৰ আপুনি সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিলে সেই সময়ৰ সংগ্ৰামী জীৱনৰ কথা কিছু কওকচোন সেই সময়ত যেতিয়া অসম আন্দোলন হয় তেতিয়া আমাৰ ঢকুৱাখানা যিটো এম ভি স্কুলত ফিল্ড হয় তাতে হাজাৰ হাজাৰ মানুহ গোট খাইছিল হাজাৰ হাজাৰ মানুহ গোট খাইছিলে বিভিন্ন গাঁৱৰ পৰা আহি হাজাৰ হাজাৰ শতো কথাই নাই মানে গোটেই ফিল্ড ভৰি পৰিছিলে তেতিয়া এখন গণ সংগ্ৰাম পৰিষদৰ এটা কমিটি গঠন কৰিব তেতিয়া সকলোৱে মানে ক'লে যে এই ডেকা ল'ৰাজনে হ'ব লাগে সম্পাদক হিচাপে মোৰ নামটোকে প্ৰপ'জ কৰিলে হেৰি বয়োজ্যেষ্ঠসকলে তেতিয়া মই নটহীয়া মই তাক দায়িত্ব ল'লোঁ লোৱাৰ পাছত এই সংগ্ৰাম মোৰ আৰম্ভ হ'ল সেই সংগ্ৰামত বিভিন্ন জেগালৈ যাবলগীয়া হৈছিল গৈ আমি বিভিন্ন লোকক লগ ধৰিছিলোঁ গাঁৱে গাঁৱে আমি জনজাগৰণ সৃষ্টি কৰিছিলোঁ আমি সকলোৱে পিছে আমাক সহায় জনাইছিল সকলোৱে ওলাই আহিছিল সেইটো হ'ল গণসংগ্ৰাম পৰিষদ আৰু পাছৰ পৰ্যায়টোৰ কথা আপোনালোকে জানে অসম গণ পৰিষদ অসম গণ পৰিষদ হ'ল অসম গণ পৰিষদক যেতিয়া মোক মানে ইয়াতে বিত্তীয় সম্পাদক দিব কৈছিলে মই কৈছিলোঁ মই ৰাজনীতি নকৰোঁ গতিকে মই সামাজিক জীৱনতে মই থাকিম গতিকে মই ৰাজনীতি নকৰোঁ গতিকে মই সেইটো ৰিফিউজ কৰিম সেইটোৱে মোৰ হয় তেনেধৰণে আপুনি অসম গণ সংগ্ৰাম পৰিষদৰ লগত যুক্ত হৈ বিভিন্ন কাম কাজ কৰিছিলে তাৰপিছতে আমি জানো আপুনি ঢকুৱাখানাৰ যিসকল জ্যেষ্ঠ সাংবাদিক আপুনি হয়তো মই ক'লে ভুল কোৱা নহ'ব যে চন্দ্ৰশেখৰ দাস বা দুই চাৰিজনৰ পিছতে আপুনি ঢকুৱাখানাৰ পৰা সাংবাদিকতা কৰিছিলে সেই সময়ৰ কথা কিছু কওকচোন সাংবাদিকতাৰ জীৱনৰ সৈতে আপুনি কেনেধৰণে জড়িত হৈ পৰিল
প্রয়াত চন্দ্রশেখর দাসর আমি নামটোয়ে শুনেছো কিন্তু আমার দেখা তো নহলে কিন্তু তেখেতর যে জ্যেষ্ঠ পুত্র যতীন প্রয়াত হইলা যতীন্দ্র কুমার বৰুৱা ককাইদেউ মো ককাইদেউ বুলিয়ে মাতো আর মোট সঘন যোগাযোগও আছিল অহা যোগা আসে পরাই মই সাংবাদিকতা আর এই রাজহুয়া কামর কারণে মই মানে আগ্রহান্বিত হয়ে পেলায় মই তাত নামি পড়ছিল আর সেই সময় যদিও কয় যে ইয়ার পছত মই আছিল কিন্তু অন্যান্য কোনো কোনোয় পড়িছিলে কিন্তু আমার যে দেখা সাংবাদিক যেনে আমার হেৰি সেইখিনি সময়ত আমার অমিতও আছিলে অমিত পবন বৰা তারপরে রাজেশ গোহাঁই এটা প্রথম আরম্ভ আর এনেকে মই নামবিল পাহরি ইন্দিবৰ বৰা তো আছে জগত মোর ইন্দিবৰ বৰা গোহাঁই আছে সেই দুজন আমি জ্যেষ্ঠ আছিল এইবিলাকক লই আমি সাংবাদিকতা ঢকুয়াখানার ক্ষেত্রখনের বাতরি বিভিন্ন কাগজ পত্র প্রেরণ করেছিল আমি জানো যে আপনার সাংবাদিকতা জীবন যথেষ্ট দীঘলিয়া আপনি ঢকুয়াখানার বহুখিনি বাতরি বিভিন্ন কাগজলে প্রেরণ করেছিল ইয়ারোপরি আপনি সাংগঠনিকভাবেও ঢকুয়াখানাত সাংবাদিক সন্ধ্যা প্রথম আপনার নেতৃত্বে গঠন হয়েছিল সেই বিষয়ে কোকসন এই ক্ষেত্রে আমি চাইছিল যে নর্থ লক্ষিমপুর প্রেস ক্লাব আছে সব জায়গাতে আছে আর ইতিমধ্যে মই হেৰি আছিল আগপুর মই উপসভাপতি আছিল কচ কলেজ যেহেতু ইউনিয়ন আছিল তার মই উপসভাপতি আছিল এইবিলাক সবতে আছে কিন্তু ঢকুয়াখানাত নাছিল তেতিয়া আমি ভাবি চালো যে আমি আলোচনা করলো ইন্দিব বৰা গোহাঁইকে ধরে যিকেজন আমার উদীয়মান সাংবাদিক আছিল আলোচনা করলো আমি এটা ইয়াত ঢকুয়াখানা এটা প্রেস ক্লাব আমি গঠন করা হয়েছি লক্ষিমপুর লগত মই আলোচনা করলো যে আপনাদের তাত কর গতি আমি এই যেখানে আমার উদীয়মান যুবক আছিল লই পেলায় ঢকুয়াখানার প্রথম এই বোধহয় 2000 সনের পূর্বে হব তেতিয়া আমি ঢকুয়াখানা প্রেস ক্লাব গঠন করেছি ধন্যবাদ এইটাই ঢকুয়াখানা আমার প্রথম আর সাংবাদিক সকল একত্রিত হয়েছে সন্থা হিসাবে প্রেস ক্লাবত কোন কোন জড়িত আছিল সেই বিষয়ে আপনার কিছু মনত আছে নাকি মই আর ইন্দিব বৰা গোহাঁই আছিল হয় অমিত পবন বৰা আছিল রাজেন বৰগোহাঁই আছিল তারপর আর আমার আর হেৰি আছিল আমার ঘাইগাঁও কি বৰুৱা অরূপ বৰুৱা অরূপ বৰুৱা হেমন্ত লাল রাজেন বৰুৱা রাজেন বৰুৱা রাজেন টিম আহিছিল সেইখিনি সময়ত আমাৰ এটা ইয়াতে বানপানী আছিল কিন্তু তেওঁলোকক আমি কাম করব কারণ আমি গোটেই রাতিলেকে আমি বাদ চাবল ছিয়ানব্বই আর 98 সনমানের কথা হব গতি ডর বানপানী হয়েছিল ঢকুয়াখানা প্রেস ক্লাবে যথেষ্ট ভূমিকা পালন করেছিল এই নিউজ দিয়া ক্ষেত্রে ওচরে যাওয়ার ক্ষেত্রে তারপরে আমি জানো যে আপনি ঢকুয়াখানার হয়তো ঢকুয়াখানার ভিতর প্রথম বাতরি কাকত হব মূর বোধে চারিকরিয়া নামে প্রকাশ করেছিল সেই চারিকরিয়া কাকতর জন্ম সম্পর্কে বা প্রকাশ কালের সম্পর্কে কিছু কথা কোকসন যেহেতু মই সংবাদ জগতের যেটা জড়িত হয়ে পড়লো তেতিয়া মই এটা অনুভব করেছিল যে আমার অসমৰ যেবিলাক বাতৰি কাকত ওলাইছে ওলাই সেইবিলাক আমার এই গ্রামাঞ্চলের যেবিলাক বা বাতৰি সেইবিলাক একেবারে নাপায় একেবারে নাপায় গতি সেইকারণে আমি ভাবিছিল যে ইয়ারপা যদি আমি এখন যদি বাতৰি কাকত উলিয়াব পাৰো তেতিয়াহলে আমি আমার এই অঞ্চলের যেবিলাক বা বাতৰি রাইজর মানে সেইখানে আমি দিব পাৰিম এনেকে বুলি ভাবিছিল আর সেইখানে সময়তে মই এটা প্রয়াত হোমেন বৰগোহাঁই ককাইদেউ মই এবার সুধিছিল ককাইদেউ এনেকে পেপার এখন লওয়ার কথা ভাবিছো কেনেকুৱা হব এটা তো হাঁহিলে হাঁহি বলতে তুমি তারমানে পয়সা অল্প খরচ করবলে উলাইছা হয় মই নিৰাশ নলো তেওঁ নিৰাশ কৰা নাই চেষ্টা কৰা পাৰিবা কিন্তু তুমি দৈনিক বা সাপ্তাহিক কিন্তু নোৱাৰা গতি পাৰিলে তুমি চেষ্টা কৰা হব মোর হেৰি আছে শুভকামনা আছে সেইবুলি কৈছিলে আৰু তেতিয়া আমি ইয়াতে আহি আমি আলোচনা কৰিলো এইটো সম্ভৱ 2002 চন মানৰ কথা হ'ব নেকি 2002 চনত আপুনি আৰম্ভ কৰিছিলে আৰু কেইবছৰমান 3-4 বছৰমান
I was in the hospital. আমিও জানো বা আপোনালোকে জানে যে সেইখিনি সময়ত কোনো ইয়াৰ পৰা পেপাৰ দোৱা নাছিল গতিকে পক্ষকীয়া হলো দোকানৰ প্ৰকাশিত প্ৰথম একমাত্ৰ বাতৰি কাকত চাৰিকৰীয়া প্ৰকাশ পাইছিল গতিকে সেইটো ঢকুৱাখানাৰ কাৰণে এটা ইতিহাস এটা দলিল গতিকে সেইটো যি আপুনি সৃষ্টি কৰিছিলে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ ঢকুৱাখানাৰ ইতিহাসত চাৰিকৰীয়া কাকত প্ৰকাশেৰে আপুনি এটা স্থানলৈ উন্নীত কৰিলে এইখিনিতে আমি যিহেতু ফাট বিহুৰ কথা ওলাইছে ফাট বিহুৰ যি মুখপত্ৰ বিহুৱান আপুনি সম্পাদনা কৰিছিল এইটো তাৰ বিষয়ে কওকচোন কোনটো বছৰত এইটো 2012 চনৰ কথা হয় 2012 তাৰ আগতে মই উদযাপন সমিতিৰ সভাপতিও আছিলোঁ দুই তিনি বছৰ আগতে তাৰপিছত মোকেই এই যিবোৰ মুখপত্ৰ বিহুৱান এইটো সম্পাদনা কৰাৰ দায়িত্ব দিছিলে আৰু সেইটো আমি সম্পাদনা কৰিলোঁ কিন্তু সেইটো কৰিলোঁ কিন্তু অসমৰ ভিতৰত যিখিনি এটা কম্পিটিশ্যন তেওঁলোকে এটা ক্ৰিয়েট কৰিছিলে অন্যান্য সংগঠনবিলাকে যে কোনখন ভাল মানে মুখপত্ৰ এতিয়া অসমৰ ভিতৰত যিমানবিলাক বিহুৰ সম্পৰ্কত যিখিনি মুখপত্ৰ প্ৰকাশ হৈছিলে তাৰ ভিতৰত ঢকুৱাখানা বিহুৱানখনেই শ্ৰেষ্ঠ হৈছে সেইটো ঢকুৱাখানাবাসীৰ কাৰণে অতি গৌৰৱৰ কথা যে ঢকুৱাখানাৰ ফাট বিহুৰ মুখপত্ৰ বিহুৱানে অসমৰ শ্ৰেষ্ঠ মুখপত্ৰ হিচাপে স্থান লাভ কৰিছিলে আৰু সেয়া শ্ৰীযুত কুশল গগৈদেৱৰ সম্পাদনাতে সম্পন্ন হৈছিল আমি এয়া পাহতে আপোনালৈ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ইয়াৰ পিছতে আপুনি কওকচোন আপোনাৰ অন্যান্য সাহিত্য চৰ্চা আৰু বিভিন্ন কাকত আলোচনীত আপুনি লিখা মেলা কৰিছে সেইখিনিৰ বিষয়ে মই খুবেই কম কৰিছোঁ হয় যেতিয়া আমাৰ চাৰিকৰীয়া যিখন আমাৰ প্ৰক্ৰিয়া চাৰিকৰীয়া আৰম্ভ হৈছিল হয় তেতিয়া মই সম্পাদকীয়বিলাক মই নিজে লিখিছিলোঁ আৰু ৰিপৰ্টিঙো মোৰ আছিলে আৰু অন্যান্য পেপাৰত মই যিখিনি ৰিপৰ্টিং কৰিছিলোঁ সেইখিনিয়ে মই লিখা বুলি ক'ব লাগিব তেনেকৈ কিতাপ হিচাপে মই কোনো হেৰি এতিয়ালৈকে কৰা নাই আপুনি এই যে যিখন কাকতত কৰিছিলে অসম ভিত্তিত যিখন কাকতখনৰ নাম আপোনাৰ মনত নিশ্চয় আছে চাগে কোনখন কাকতৰ আছিলে দৈনিক প্ৰথম মোৰ দৈনিক অসমত দৈনিক অসমত হয় তাৰপিছত মই আজিত কৰিছোঁ হয় তাৰপিছত আমাৰ অসমত কৰিছোঁ হয় তেনেকৈ প্ৰতিনিধিটো মই অলপ ৰিপৰ্টিং কৰিছিলোঁ হয় কিন্তু মই সেইখিনি যেতিয়া আমাৰ ডেকাচাম আহিলে মই তেওঁলোককে গতালোঁ গতালে হয় গতিকে তেনেধৰণে আপুনি সেই সাংবাদিকতাৰ দিশটোৰ সৈতে জড়িত হৈ থাকি কাম কাজ কৰিছিলে তাৰপিছতে আমি জানো আপুনি ৰেডিঅ'ৰ আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰৰ সৈতেও জড়িত কেইবাটাও সাক্ষাৎকাৰ বা অন্যান্য ক্ষেত্ৰত আপোনাৰ নামটো যুক্ত হৈ থকা আমি দেখিছোঁ বা শুনিছোঁ গতিকে তাৰ বিষয়ে কিছু কথা কওকচোন আপুনি কেনেধৰণে ৰেডিঅ'ৰ সৈতে জড়িত হৈ আছিলে ৰেডিঅ'ৰ সৈতে জড়িত মানে মই যেতিয়া ফাট বিহু হৈ থাকে সেইখিনি মানে তেতিয়া ষ্টেচন ডিৰেক্টৰ মুনীন তেওঁ মোৰ বন্ধু তেওঁ আহিলে আমাৰ ইয়াতে থাকে তেওঁ মিছেছো মোৰ বন্ধু গতিকে সেইটো হেৰিতে তেওঁ মোক মানে নিমন্ত্ৰণ কৰে হেৰিলে তেতিয়া তাতো মোৰ সাক্ষাৎকাৰ লৈছে কোন সময়ত কি লৈছে মোৰ ইমান মন নাই কিন্তু চাৰিকৰীয়া আৰু ফাট বিহু সম্পৰ্কত বহুখিনি আপোনাৰ সাক্ষাৎকাৰ তাত প্ৰচাৰ হৈছে আৰু মোক এটা দায়িত্ব দিছিলে যে ইয়াৰ যিখিনি পুৰণি যিবিলাক অগ্ৰণী ব্যক্তি আছিলে সেইসকলৰ সাক্ষাৎকাৰ ল'বৰ কাৰণে কৈছিলে আৰু সেইটোত আমাৰ বিদ্যাৱতী গগৈ তেখেতৰ এটা সাক্ষাৎকাৰ মই গ্ৰহণ কৰি দিবলৈ কৈছিলে আৰু আহি আমি লৈছিলোঁ একেলেঠাইৰে আমি দুই তিনিদিন দি পেলাই লৈছিলোঁ সেইটো ৰেডিঅ'ত প্ৰকাশো হৈ আছে তেনেধৰণে আপুনি ৰেডিঅ'ৰ সৈতেও সংযুক্ত হৈ আছিল জড়িত হৈ আছিল আৰু আমি জানো আপুনি বহুখিনি ঢকুৱাখানাৰ কাম কাজ কৰিছে সামাজিক কাম কাজ ঢকুৱাখানা উন্নয়ন সমিতি ঢকুৱাখানা উন্নয়ন সমিতি আপোনাৰ আপোনাৰ যোগেদিয়ে গঠন হৈছিল বুলি ক'লেও বঢ়াই কোৱা নহ'ব আপুনি নিশ্চয় তাৰ সভাপতি আছিলে আৰু শ্ৰীযুত বসন্ত শইকীয়াদেৱ সম্পাদক আছিলে গতিকে সেই ঢকুৱাখানা উন্নয়ন সমিতিৰ কথা কিছু কথা কওকচোন কেনেধৰণে আৰম্ভণি হৈছিল সেইখিনি সময়ত আমাৰ ঢকুৱাখানাৰ যিটো যাতায়াত ব্যৱস্থা হয় যোগাযোগ ইমানেই শোচনীয় আছিল আৰু সেইখিনি সময়ত যিজন আমাৰ হেৰি আছিলে প্ৰতিনিধি আছিলে তেওঁ ইয়াৰ কামৰ প্ৰতি অনীহা
রাইজৰ প্ৰতি তেওঁ কোনো দায়বদ্ধতা তেওঁ আমি দেখা নাছিলোঁ সেইকাৰণে আমি লোকখানা উন্নয়ন সমিতি বুলি এখন সমিতি গঠন কৰিছিলোঁ এখন ৰাজহুৱা সভাৰ যোগেদি তেতিয়া তাকে তাতে মোক সভাপতি বসন্ত শইকীয়াক সম্পাদক হিচাপে দায়িত্ব দিয়া হৈছিল আমি তেতিয়া সেইখিনি সময়তে ঢকুৱাখানাৰ বিভিন্ন সমস্যা প্ৰতিফলিত কৰি আমি চৰকাৰৰ ওচৰত মেম'ৰাম দিছিলোঁ আৰু তাৰ কিছু আমি সফলো পাইছিলোঁ হয় এনেধৰণে আপুনি ঢকুৱাখানাৰ সামাজিক ক্ষেত্ৰখনৰ সৈতে জড়িত হৈ বিভিন্ন কাম কাজ কৰিছিলে যিখিনিৰ কথা আমি আন এটি খণ্ডত বিশদকৈ পাতিম আজিৰ যিহেতু আমাৰ সময় নিৰ্ধাৰিত সময় হৈছে গতিকে প্ৰথম খণ্ডটিৰ পৰা আমি বিদায় ল'ব লাগিব পুনৰ এটি খণ্ডত আপোনাক লগ পোৱাৰ আশাৰে আজিৰ আলাপ ইমানতে সামৰিছোঁ নমস্কাৰ নমস্কাৰ